বিশ্বনাথৰ এটা ৰাজপথত পোৱা দুৱা মাছ ধৰাৰ বাবে ওলাই আহিছে ৰাইজ। হঠাৎ বিশ্বনাথৰ এটা বিশেষ অঞ্চলত উঠিল মাছৰ যান। হাতত জাল জুলুকি চেপা লৈ মাছ ধৰিবলৈ ওলাই আহিল এইসকল স্থানীয় ৰাইজ। কিন্তু মাছৰ পৰিৱৰ্তে উঠিল শিলগুটিহে। ৰব, দৰাচলতে এয়া কোনো পুখুৰী বা বিলৰ দৃশ্য নহয়, এইটো হৈছে বিশ্বনাথৰ মাছমজিয়াত থকা 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ শান্তিপুৰৰ 5 নং আৰু 10 নং ৱাৰ্ড তথা সদাব্যস্ত নটসূৰ্য ফণী শৰ্মাৰ পথ। পথটোৰ দুৰৱস্থা দেখিলে আপোনাৰ চকু কপালত উঠিব। পথৰ মাজত বৃহৎ বৃহৎ গাঁত, মাত্ৰ এজাক বৰষুণতে পথটো হৈ পৰে পুখুৰী সদৃশ। কিন্তু কাণসাৰ নাই জনপ্ৰতিনিধি আৰু চৰকাৰৰ। আজি বিগত 5-6 বছৰে শান্তিপুৰৰ 5 আৰু 10 নং ৱাৰ্ডৰ বাসিন্দাসকলে ভুগি আহিছে এই যন্ত্ৰণা। ৰাইজৰ ক্ষোভ। স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰক বহুবাৰ অনুৰোধ কৰাৰ পাছতো বিগত 5 বছৰে মিছা আশাৰে ঠগিলে ৰাইজক। 5 বছৰ ধৰি পেলাই বিধায়ক যিটো চৰকাৰ আছে, তো ছাৰৰ তাত আমি কেইবাবাৰমান গৈছোঁ যে ছাৰ আমাৰ ৰাস্তাটো হৈ যাব লাগে। আমাৰ প্ৰমোদ বৰঠাকুৰ তাত গৈছিলোঁ, আমি গৈছিলোঁ, কেইবাজন গৈছিলোঁ। ছাৰে কৈছে যে হ'ব হ'ব, চেঞ্চন হৈছে, টেণ্ডাৰ হৈছে। আজিলৈকে আজি 5 বছৰ পাৰ হৈ পেলাই 6 বছৰমান পৰিছে, এতিয়ালৈকে ৰাস্তা হোৱা নাই। আৰু ৰাস্তা আজি নহয়, কিমান বছৰ আগতেই ৰাস্তাটো হৈছিলে। তাৰপাছত আজি আপুনি চাইছে কেনেকুৱা ৰাস্তাৰ অৱস্থা। আজি আমি মাছ ধৰিবৰ কাৰণে মানে বাধ্য হৈ গৈছোঁ, কঠীয়া ৰুবলৈ বাধ্য হৈ গৈছোঁ। তো চৰকাৰৰ তাত আমাৰ এটাই আহ্বান যে ছাৰ, আপুনি আমাৰ ৰাস্তাটো খালি যেনে তেনে বনাই দিয়ক। আমাক চাকৰি নালাগে, আমাৰ লাইট নালাগে, আমাক পানী নালাগে, একো নালাগে। আমাৰ ৰাস্তাটো ফালে চাওক আৰু ড্ৰেইনৰ ফালে চাওক। ইফালে এই বোকাময় নৰ্দমাৰ দৰে পথটোৰে বিশ্বনাথ বাণিজ্য মহাবিদ্যালয়লৈ প্ৰায় 40% ছাত্ৰ ছাত্ৰীয়ে অহা যোৱা কৰে। এতিয়া স্থানীয় ৰাইজে চৰকাৰ কিম্বা স্থানীয় বিধায়কজনলৈ এটাই দাবী, অতি সোনকালে পথ নিৰ্মাণ কৰি ৰাইজক সকাহ দিব লাগে। পিছে স্থানীয় ৰাইজৰ দাবীত কাণসাৰ দিবনে জনপ্ৰতিনিধিয়ে? বিশ্বনাথৰ পৰা কাজী জেইদুল ইছলাম, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।